আজিৰ পৰা কেইবছৰমানৰ আগতে অসমত নতুনকৈ আৰম্ভ হৈছিলে বন্ধন নামৰ এক বিত্তীয় প্ৰতিষ্ঠান। দেখা গৈছে যে এতিয়া সেই বন্ধন নামৰ বিত্তীয় প্ৰতিষ্ঠানটোৰ কথা সকলোৰে মুখে মুখে। আমি কেইগৰাকীমান স্বাৱলম্বী মহিলা তথা যুৱকৰ ওচৰ চাপিছিলোঁ। তেওঁলোকে কৈছিল, তেওঁলোকে বহলভাৱে কৈছিল আমাক যেন বন্ধন বেংকৰ পৰা তেখেতসকলে লোন লৈ কেনেদৰে উপকৃত হৈছে। আছোঁ বৰ্তমান, মই যিকেইখন দোকান খুলিছোঁ আটাইকেইখন বন্ধনৰ পৰা লোন লৈ খোলা হয়। আপোনাৰ মোৰ ইয়াত তিনিখন দোকান আছে, মোবাইলৰ দোকান, কাপোৰৰ দোকান এখনো আছে, নাৰিকল গুড়ি দুখন আছে, ইয়াত চাৰিআলি দুখন আছে। ইয়াৰ উপৰিও বেলেগ কিবা কৰিছে নেকি? বেলেগ মই এতিয়া ছাগলী তাগলীও ৰাখিছোঁ, গৰু চৰু ৰাখিছোঁ, এইবিলাক পাৰ্চনেলকৈ এক্সট্ৰাকৈ, সেইটো আৰু ছাইড বিজনেছ। মানে ছাগলী তাগলী আপুনি মানে সব বন্ধনৰ পৰা? মই কেৱল লৈ আছোঁ, মই 15,000 পৰা আৰম্ভণি, প্ৰথম মোৰ মেছেজে লৈ আছিলে, তাৰপাছত 2-3 বছৰ পিছৰ পৰা আমি তেনেকৈ প্ৰত্যেক এবছৰীয়া কৰি কৰি আজি কেইবছৰ 10-12 বছৰমান হ'ল লোন লৈ থকা। 2007-8 বছৰমান হ'ল লোন লৈ আছোঁ। হয়, বহুতে বন্ধনৰ পৰা লোন লৈ পেলাই বাইক, মটৰচাইকেল, মোবাইল কিনে, আপুনি মানে এই বিজনেছটো কৰিছে, আপোনাৰ কেনে লাগিছে? ভালেই লাগিছে। বন্ধনৰ পৰা এতিয়া আপুনি বেলেগত লোন ল'ব গ'লে কিমান ঢেৰ ডকুমেণ্ট লাগে, নাই ইটো লাগে সিটো লাগে, বন্ধনত তেনেকুৱা নাই আৰু। বন্ধনত আপোনাৰ নিজৰ যিকেইটা ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, পান কাৰ্ড এইবিলাক দিলে হ'ল আৰু, চিভিলটো ঠিক থাকে। ঋতুৰাজ বৰুৱা, মোৰ 3 নম্বৰ ৱাৰ্ডত ঘৰ, ডেৰগাঁও। আমি লোন লৈ যথেষ্ট উপকৃত হৈছোঁ, মইতো উপকৃত হৈছোঁ বাৰু, আমাৰ পৰিয়ালটো যেনেকৈ উপকৃত হৈছে। আৰু তেনেকৈ মই ভাবোঁ যিমানবিলাক নিবনুৱা আছে, যুৱক যুৱতী বা পৰিয়াল আছে তেনেকৈ দুখীয়া, সিহঁতেও তেনেকৈ বন্ধনৰ পৰা লোন লৈ এটা নিৰ্দিষ্ট এটা ব্যৱসায় কৰক আৰু অবাবত পইচাকেইটা খৰচ নকৰিব, মোবাইল কিনি বা গাড়ী মটৰ কিনি এইবিলাকত খৰচ নকৰিব, এটা ভাল ব্যৱসায় কৰক আৰু তেতিয়া উপকৃত হ'ব পাৰিব। চবেই ওলাই আহক, বন্ধনৰ পৰা সহায় পাব যথেষ্ট। আপোনালোকে মোবাইল কিনিব বা বাইক কিনক, যিয়ে কিনক, যিটো টকা বন্ধনৰ পৰা ল'লে, ধৰি লওক আপুনি 2 লাখ টকা ল'লে বা 1 লাখ টকা ল'লে, সেই টকাটো গৈ ডাইৰেক্ট সেই মূলধনৰ পৰাই গৈ মোবাইল বা গাড়ী নিকিনিব, তাৰপৰা আপুনি কিবা এটা ব্যৱসায় কৰি লাভ কৰক, লাভৰ পৰা সেই মোবাইল বা গাড়ী কিনক, তেতিয়া আপোনালোকৰ সুবিধা হ'ব। তেতিয়া আপোনাৰ কিস্তি দিবলৈও অসুবিধা নহয় আৰু বিপদতো নপৰে, তেতিয়া আপুনি ধুনীয়াকৈ চলি থাকিব পাৰিব। ব্যৱসায় কৰি লাভ কৰক, সেই লাভৰ পইচাই মোবাইল গাড়ী কিনক। আপোনালোকক জনাওঁ যে বন্ধনৰ বাদে এই সুবিধা বেলেগ কোনো বেংকে দিব পৰা নাই বৰ্তমান, আৰু বন্ধনে বৰ্তমান দি আছে, গতিকে আপোনালোক সকলোৱে বন্ধনৰ ওচৰলৈ আহক আৰু বন্ধনৰ পৰা সহায় লওক। নমস্কাৰ, মোৰ নাম, মোৰ পৰিচয়টো দি লৈছোঁ, মোৰ নাম ৰূপাঞ্জলি দেৱী, মই দেৰগাঁও শাখাৰ দেৰগাঁও ব্ৰাঞ্চৰ সদস্যা। মই 2009 চনৰ পৰাই বন্ধনৰ লোন লৈ আছোঁ। 2009 চনত প্ৰথম আমাৰ গাঁৱলৈ যেতিয়া ৰজাবাহাৰ গাঁৱলৈ বন্ধনটো আহিছিলে, আমি মানুহৰ ঘৰে ঘৰে গৈ পেলাই মানুহ মাতি আনি পেলাই আমি মিটিং এটেণ্ড কৰাইছিলোঁ। 10 গৰাকী মানুহ হ'লেই আমাক বন্ধনৰ পইচা দিম বুলি কৈছিলে। প্ৰথম কিস্তি দিছিলে আমাক 12,000 টকা। 12,000 টকাৰে মই দোকান এখন আৰম্ভ কৰিছিলোঁ। আৰম্ভ কৰি তাৰ পিছ এবছৰ ধাৰ মাৰিবলগীয়া হ'ল। ধাৰ মৰাৰ পিছত মোক দিলে 40,000 টকা দোকান থকাৰ কাৰণে। 40,000 টকা লওঁতে মই মানে দলিলত চহী কৰি পেলাই ল'বলগীয়া হৈছিলে 40,000 টকাটো। আমি 2 বছৰ ধাৰ মাৰিছিলোঁ। তাৰপাছত 2009 চনৰ পৰা কমানেই, আজি 2021 চনলৈকে মই বন্ধনৰ পইচা লৈ আছোঁ। বৰ্তমান মই এতিয়া 2 লাখ টকা বন্ধনৰ পইচা লৈ আছোঁ। বন্ধনৰ পইচাই মই বহুত উপকৃত হৈছোঁ, কাৰণ বেলেগ বেংক এটাৰ পৰা মই পইচা ল'বলৈ যাওঁতে বহুত ডকুমেণ্টছৰ প্ৰয়োজন হয়, কিন্তু বন্ধনৰ প্ৰয়োজন নহয়। এবাৰ তেনেকৈ মোৰ মানে দোকানখনৰ পইচাৰ অলপ অভাৱ হৈছিলে, তেতিয়া মই বন্ধনৰ কাষ চাপিলোঁ, যে ক'লোঁ যে মোৰ এনেকৈ পইচা অলপ প্ৰব্লেম হৈছিলে। তেতিয়া এটা স্কিম আহিছিলে, টপ আপ লোন বুলি, 40,000 টকা দিয়ে, কিন্তু একেদিনাখনে বাইদেউ মানে মোক 40,000 টকাটো উলিয়াই দি পেলাই বন্ধন মোৰ দোকানখন সফলতা কৰিছে। মানে নাম ইয়াচমিন বেগম, মই দেৰগাঁৱৰ পৰা কৰি আছোঁ, বন্ধন গোটৰ পৰা লোন লৈ আছোঁ 2008ৰ পৰা লৈ আছোঁ, 8,000ৰ পৰা 2,500লৈকে। এতিয়া মই স্কেপৰ বিজনেছ কৰি আছোঁ আৰু ব্ৰইলাৰৰ বিজনেছ আছে, টেইলাৰিঙো আছে। মই বন্ধনৰ পৰা লোন লৈ যিখিনি উপকৃত কৰিছোঁ, যাতে বন্ধনে আৰু সহায় কৰক, আগলৈও আৰু এনেকৈ কৰি থাকিম, আগবাঢ়ি গৈও আছোঁ, তেনেকৈ তেনে পাৰিছোঁ কৰিবলৈ, তেওঁলোকে আৰু যাতে যায় আনকো সহায় কৰক।